বিচাৰি ফুৰিছে বদনক এহেকা দিবলৈ, কোধত জ্বলিব ধৰিছে আজিৰ জাতিৰ হৃদয়, শব্দহীন সঁচাকৈ হেৰাই গৈছে সকলো, লাচিতে কান্দিছে মৈদামৰ পৰা, বদনে হাঁহিব ধৰিছে, শেষ হ'ব ধৰিছে নেকি জাতিটোৰ ভেটি, মাটিবোৰ শেষ হ'ব ধৰিছে, কলৈ গৈছে সেইবোৰ নীৰৱে নিতালে কোনে চাই আছে, বিদ্ৰোহৰ আকৌ জনজননী ধৰিব ধৰিছে নেকি, কালি এই শ্যামলী অসম ভূমিত ধৰ্ণা প্ৰতিবাদে চুই গৈছে যান্ত্ৰিকতাৰ পৃথিৱীত, আনি দিছে স্থবিৰতা, কোনোবা লাচিত হ'ব বিচাৰিছে, কোনোবা বদন, কোনোবা আকৌ হ'ব ধৰিছে মধ্যস্থতাকাৰী, মুনাফা লুটিব ধৰিছে বহিৰাগতই, আই কান্দিছে উত্তৰ প্ৰজন্মৰ অস্তিত্বৰ সংকটত আজি সঁচাকৈ, আহ ওলাই আহ, ক'ত আছ, তহঁত ভূমিভুক্ত নহয় জানো, বদনৰ ভাৱ কিয় ধৰিছ, তহঁত লাচিতৰ দেশৰে সন্তান, তই নাৰাখিবি জাতিৰ আকৌ যে কিমান বদন আকৌ জন্ম হ'ব কোনে ক'ব, ইতিহাসে মিছা নকয়, ইতিহাসে নতুন গতি লয়, ইতিহাস ইতিহাসে, ময়ো দেখা নাই শুনিছোঁ, তথাপি নীলিম সলিলি ৰাখি বাধাহীন অৰিমীমালা আছে দূৰ দিগন্ত ব্যাপী, মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ সিয়া ভগৱান, শুনিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ, তুমি নুবুজিবা সখী কিনো বেদনাত সষ্টিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্য আমি বিজয়াৰ বিফল সন্ধান, সেইজন সাগৰ দেখিছাৰ কবিৰ দেৱকান্ত বৰুৱাৰ ভাতৃ নৱকান্ত বৰুৱাৰ এটা কবিতা আছে, কবিতাটো চিত্ৰকল্পৰে সমৃদ্ধ, চিত্ৰকল্পবিলাক মনৰ ছবি, আগৰ কবিসকলে যিবিলাক চিত্ৰকল্প ৰচনা কৰিছিল সেই ছবিবিলাক আমাৰ চকুৰ আগত জল জল পটপটকৈ ভাহি উঠে, কিন্তু আজিকালি যিবিলাক কবি সাম্প্ৰতিক সময়ৰ কবিসকলৰ চিত্ৰকল্প অকণমান মানসিক কচৰত নকৰিলে ছবিবিলাক জল জল পটপট হৈ নুঠে, মই এটা উদাহৰণ দিব বিচাৰিছোঁ থাকোঁতে, শংকৰদেৱৰ এটা কবিতা, কবিতাটো গোৱাৰ লগে লগে গোটেই ছবিখন আমাৰ মানসপটত উদ্ভাসিত হৈ উঠে, মই উদাহৰণটো কৈ দিছো, আজি ৰাতি শিলা বৰশিলে নুশুনি পৰ্যাৰ মাত, কালি পোহৰীয়া সবে নিদ্ৰা গ'লে উপজিম জগন্নাথ, কবিতাটো গাই যাওঁতেই সকলোৱে খুজি গৈছে যে আজি ৰাতি শিলা বৰশিলে নুশুনি পৰ্যাৰ মাত, কালি পোহৰীয়া সবে নিদ্ৰা গ'লে উপজিম জগন্নাথ।